মই তৰমুজ খেতি কৰিছিলো বৰমবিত ছতিত কৰা পিছত এতিয়া পানী আহি গেল পানী আহা কাৰণে মোৰ তৰমুজ খেতিত পানী উঠি গেল উঠা কাৰণে মই দুখিত এটো কেনকা কি কৰিম কেনকা বিক্ৰী কৰিম এটো মই ভাবি আছো চেৰেং চাপুৰি মঙলদৈ চেৰেং চাপুৰি আমি কৰিছো 15 বিঘা খেতি আমাৰ লগত একজনে এটা কৰিছে হি 5 বিঘা মান কৰিছে আৰু দুটা আছে মোটামুটি আপোনাৰ 30 বিঘা মান কৰিছে 50 বিঘা মান হ'ব 1 বিঘা 25000 টাকা খৰচ হৈছে এখানে জাগার নাম হল চেৰেং চাপুৰি প্রত্যেক বছরে খেতি করো এবার কি হল বানপানি ফটকে আহি গেল এটা পানি আহি গেল তারপরে আমি ইতিয়া এইটু খেতি করে আমি পরিয়ালটো চলাও আমার 15 বিঘা মান হব ভাগ ভাগ আছে খেতি আমার 2 লাখৰ ওপৰত গিছি অলপ 2 লাখৰ ওপৰত গিছি মাত্র 10 কুইণ্টল হে বিক্ৰী কৰিছো তারপরে আৰু বিক্ৰী কৰা পাৰা নাই এটা পরিয়াল যে কেনেকৈ চলাম হেতু আমার সমস্যা হৈ গিছি।